Hello, welcome back to my YouTube channel. Soikya Samis Blog, Soikya Samis Blog লৈ সকলোকে আকৌ এবাৰ স্বাগতম থাকিলে। তো আজি আমি গৈ আছো বৰুৱা আৰু বৰুৱাত গৈ পেলাই আপোনালোকক সকলো দেখাই আছো। ব্লগ টাইমতে ভিডিঅ'টো আৰম্ভ বুলি ওলালো বৰুৱা আৰু এইফালে ৰেডি হৈছে মা মা মই গৈ আছো বৰুৱা মাৰি দিনে আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো সম্পূৰ্ণ। এইফালে ৰৈ আছে আমাৰ মা, এইফালে কাহৰ মা, এইফালে মাহী আৰু এইফালে ভাই। খোজালে মণিপুর ধুনিয়া করি মণিপুর ধুনিয়া করি